পৰিৱৰ্তন শব্দটো শুনিবলৈ ভাল কিন্তু হৈছে কি সেয়া আমি নকওঁ চবিয়ে ক'ব মই বৰ্তমান উপস্থিত আছোঁ মৰাণ বিধানসভা সমষ্টিত নাহৰনি গাঁও পঞ্চায়তৰ এখন গাঁৱত ন পথাৰ আৰু কৌদুগী সংযোগী এখন বাঁহৰ দলং দীৰ্ঘদিন ধৰি বাঁহৰ দলঙৰ ওপৰেদি জনসাধাৰণে অহা যোৱা কৰি আছে তৎস্বত্বেও কিন্তু আজিৰ তাৰিখলৈকে জনপ্ৰতিনিধি দৃষ্টি পৰা নাই ইয়াৰে স্থানীয় যুৱক আছে আমি তেখেতসকলৰ জৰিয়তে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু দীৰ্ঘদিন ধৰি এই দলংখন জৰাজীৰ্ণ হৈ আছে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব আচ্ছা নাহৰণি পঞ্চায়তৰ অন্তৰ্গতে যি দলং এই দলংখন পূৰ্বৰ কংগ্ৰেছ চৰকাৰ দিনৰ দিনৰ পৰা আমি খোৱা আঞ্চলিক ছাত্ৰ সন্থাই বাঁহৰ দলংখন পংগীকৰণ কৰিব লাগে বুলি আমি বিভিন্ন বিভিন্ন ধৰণৰ দাব দাবী আমি কৰি আহিছোঁ কিন্তু আজিৰ তাৰিখলৈকে আমি চৰকাৰখনেও কিন্তু এই দলংখন পগীকৰণ কৰিব কাৰণে কোনো এটা ব্যৱস্থা গ্ৰহণ নকৰিলে সেইকাৰণে এই নামৰ কেৱল উন্নয়নৰ শ্লোগান দিয়া বিজেপি ফেচি চৰকাৰখনকো আমি সকীয়া দি অতিশীকে বাঁহৰ দলংখন পৰিকৰণ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে অন্যথা কিন্তু আহি থাকিব দিনবিলাক আমি খোৱা আঞ্চলিক ছাত্ৰ সন্থাই ডাভিকভাৱে আন্দোলন কাৰ্যবলৈ বাধ্য হ'ম হয় আমাৰ ওচৰত আৰু এজন ছাত্ৰ সন্থাৰ বিষয়বব আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম যিহেতু এই এই অঞ্চলটোত এইখনেই একমাত্ৰ দলং নহয় আৰু তিনি চাৰিখন বাঁহৰ জৰাজীৰ্ণ দলং আছে আৰু আজিৰ তাৰিখলৈকে জনপ্ৰতিনিধিয়ে গুৰুত্ব প্ৰদান নকৰা এটা অভিযোগ আছে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব চাওক প্ৰতিবাদৰ ওপৰত প্ৰতিবাদ হৈ গ'ল তথাপিও আজিলৈকে যিখন আমাৰ কৰদৰগুৰি নপৰ থাকে আদি কৰি আৰু যিবিলাক অঞ্চলত বাঁহৰ দলং আছে সেই দলংসমূহ এতিয়ালৈকে নিৰ্মাণ নহ'ল আৰু যিবিলাক জৰাজীৰ্ণ পথ আছে সেই পথসমূহ এতিয়ালৈকে নিৰ্মাণ নহ'ল গতিকে কেৱল উন্নয়নৰ শ্লোগান দি থকা উন্নয়নৰ নামত শাসনলৈ অহা কেৱল তেখেতসকলে কৈ থাকে যে এই গাঁৱে ভূঞে ৰাস্তা ঘাটবিলাক বনাইছোঁ দলং বনাইছোঁ কিন্তু দেখাত একেবাৰে ফুফুৰাস্বৰূপ আপোনালোকে নিশ্চয় দেখিছে যে এইখন অত্যন্ত জৰাাজীৰ্ণ দলং কাৰণ এই দলঙেদি কমেও আপোনাৰ দহ পোন্ধৰখন গাঁৱৰ জনসাধাৰণ এই দলঙৰ ওপৰতে অহা যোৱা ক কৰে আৰু ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজৰ যাবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় গতিকে আমি চৰকাৰৰ প্ৰতি এটাই আহ্বান জনাম যে কাৰণ তেখেতসকলে কেৱল শ্লোগানতে সীমাবদ্ধ হৈ নাথাকি তেখেতসকলৰ কেৱল মুখৰ কথাতে সীমাবদ্ধ হৈ নাথাকি প্ৰকৃত উন্নয়নৰ স্বাৰ্থত যিবিলাক ৰাস্তা পথ বা যিবিলাক দলং এতিয়ালৈকে জৰ্জীৰ্ণ অৱস্থাত আছে নিৰ্মাণ হোৱা নাই সেইবিলাক নিৰ্মাণ কৰাত অতি শীঘ্ৰে তেখেতসকলে চেষ্টা অব্যাহত ৰাখক বা চেষ্টা কৰক হয় নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ কথা তেখেতসকলে উল্লেখ কৰিছে যে এই মৰাণ বিধানসভা সমষ্টিৰ ডিমো নদীৰ ওপৰতে প্ৰায় তিনিখন ভগ্ন জৰাজীৰ্ণ বাঁহৰ দলং আছে এই দলংসমূহ নিৰ্মাণ নকৰাৰ ফলত জনসাধাৰণৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে